ডাটা কম আই টি ইনষ্টিটিউটৰ ফালৰ পৰা মই আপোনালোক সকলোকে স্বাগতম জনাইছো আচ্ছা আজি আমি মোবাইল ফোনৰ চাৰ্কিট ব'ৰ্ডত পাৱাৰ আই চি কেনেকৈ আইডেণ্টিফাই কৰে আৰু পাৱাৰ আই চি বিষয়ে কিছু কথা আমি আজি শিকিম চ' মোবাইল ফোনৰ চাৰ্কিট ব'ৰ্ডত যদি আপোনালোকে চাই যিকোনো মোবাইল ফোনৰ চাৰ্কিট ব'ৰ্ডত পাৱাৰ আই চি এটা মেজৰ ৰ'ল প্লে কৰি আছে ত' পাৱাৰ আই চিটো বিশেষকৈ আইডেণ্টিফাই কৰোঁতেও ইমান ইমান অসুবিধা নহয় আৰু ইয়াক আইডেণ্টিফাই কৰাটো আমাৰ কাৰণে বহুত দৰকাৰী হৈ পৰে বিশেষকৈ বেছিভাগ প্ৰব্লেম মোবাইল ফোনৰ পাৱাৰ আই চিৰ লগত জড়িত হৈ আছে বিশেষকৈ ডেট প্ৰব্লেম যোনটো থাকে সেইটো মোবাইল ফোনৰ পাৱাৰ আই চিৰ লগত জড়িত হৈ আছে ত' আমি আজি শিকিম মোবাইল ফোনৰ পাৱাৰ আই চিটো কেনেকৈ আইডেণ্টিফাই কৰে চ' আপোনালোকে যদি চাই চাৰ্কিট বৰ্ডত অলৰেডি এটা চাৰ্কিট বৰ্ড মই ডিছপ্লে কৰি থৈছোঁ যদি দেখা পায় আপোনালোকে এইটো হৈছে পাৱাৰ আই চি এইটো দিছ ওৱান আচ্ছা আমি কেনেকৈ গম পাম পাৱাৰ আই চি হয় বুলি এইটো আপোনালোকে চাব লক্ষ্য কৰিব পাৱাৰ আই চিৰ কাষত বা ওচৰত বা জেনেৰেলি সাধাৰণতে পাৱাৰ আই চিৰ ওচৰত এনেকৈ লাৰ্জ নাম্বাৰ অফ কেপাচিটৰ আমি দেখা পাওঁ এই ব্ৰোন কালাৰৰ যিখিনি আপুনি কম্পনেণ্ট দেখা পায় সেইবিলাক হৈছে কেপাচিটৰ এই ব্ৰোন কালাৰৰ কেপাচিটৰবিলাক পাৱাৰ আই চিৰ ওচৰত বিশেষকৈ বেছিকৈ দেখিবলৈ পোৱা যায় আন আন আই চিৰ ওচৰতো কেপাচিটৰ দেখিবলৈ পোৱা যায় কিন্তু বিশেষকৈ পাৱাৰ আই চিৰ ওচৰত কেপাচিটৰটো অলপ বেছিকৈ পোৱা যায় ইয়াৰ কাৰণ আছে বহুত যদিও এইটো মই এতিয়া ইয়াতে সূক্ষ্মভাৱে বিশ্লেষণ কৰিব নোৱাৰোঁ আপোনালোকে আমাৰ ট্ৰেইনিং চেণ্টাৰলৈ যদি আহে ইয়াৰ প্ৰত্যেকটো বস্তুতে আমি অতি সূক্ষ্মভাৱে বিশ্লেষণ কৰি বুজাই দিওঁ তো মই যিমান পাৰোঁ আপোনালোকক কিছুমান ভিডিঅ' আপলোড কৰি আপোনালোকে ইয়াত নিজাববীয়াকৈ কামখিনি কৰিব পাৰে সেইখিনি মই সেই হিচাপে মই আপোনালোকক যিমান পাৰোঁ বুজাব চেষ্টা কৰিম ত' দেখা পাইছে যে ইয়াতে এই সৰু সৰু এই চৰি এই কেপাচিটৰবিলাক বিশেষকৈ এই কেপাচিটৰবিলাক পাৱাৰ এচিৰ ওচৰত বিশেষকৈ লাৰ্জ এমাউণ্টত পোৱা যায় এইটো এটা হিণ্ট হয় পাৱাৰ আই চি আইডেণ্টিফাই কৰা আপুনি বেলেগ আই চিৰ লগত যদি কম্পেয়াৰ কৰি চাব পাৱাৰ আই চিৰ ওচৰত এইটো বেছিকৈ পোৱা যায় ছেকেণ্ড আৰু এটা হিণ্ট মই যদি আপোনালোকে ক'ব যাওঁ পাৱাৰ আই চিৰ ওচৰত এটা ক্লক ক্ৰিষ্টেল পোৱা যায় মই আপোনাক এই চাৰ্কিট বৰ্ডটো দেখাই দি আছোঁ এইটো হৈছে এটা ক্লক ক্ৰিষ্টেল এইটো এইটো ক্লক ক্ৰিষ্টেল ঠিক আছে আমি বেলেগ এটা ব'ৰ্ডত চাওঁ মোবাইল ফোনৰ চাৰ্কিট বৰ্ড আপোনালোকে যদি এই বৰ্ডটোত লক্ষ্য কৰে ইয়াতো একেটা কথাই আমি চাওঁ চাওক ইয়াতে পাৱাৰ আইটো কোনটো পাৱাৰ ইচিউ কোনটো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এতিয়া হয় এইটোৱে হয় দিছ ইজ পাৱাৰ আই চি কেনেকৈ গম পালোঁ আমি চাওক ইয়াৰ ওচৰত সেই ব্ৰন কালাৰৰ কেপাচিটৰ আমি লাৰ্জ এমাউণ্টত দেখা পাই আছোঁ আৰু এনেদৰে এটা ক্লক পিষ্টেলো দেখা পাই আছোঁ যিটাক চ' আমি বুজিব পাৰোঁ যিটো পাৱাৰ আই চি হয় আমি আৰু এটা ব'ৰ্ড চাওঁ হয় আপোনালোক যদি এই ব'ৰ্ডটোতো লক্ষ্য কৰে চাব এইটো পাৱাৰ আই চি হয় আৰু ইয়াৰ ওচৰত আপুনি দেখা পাইছে এনেকৈ কেপাচিটৰ আছে বিশেষ কেপাচিটিবিলাক আমি কেনেকৈ চিনি পাওঁ কালাৰটো লৈ চাওঁ যিটো ব্ৰন কালাৰ ঠিক আছে আৰু ইয়াৰ ওচৰত কি আছে এটা ক্লক ক্ৰিষ্টেল আছে এইটো চ' আমি ধৰিব পাৰিছোঁ পাৱাৰ আই চি এটা বিশেষ কোনো টেষ্টিং ইকুইপমেণ্ট নোহোৱাকৈ আপুনি এটা চাৰ্কিট ব'ৰ্ড খুলি চাই আপুনি এটা আইডিয়া কৰিব পাৰিব বা আপুনি অলমষ্ট গম পাব পাৰিব যে পাৱাৰ আই চি কোনটো হয় আৰু বিশেষকৈ বেছিভাগ প্ৰব্লেম এই পাৱাৰ এ চিৰ লগত ডেট প্ৰব্লেমবিলাক জড়িত হৈ আছে কাৰণ পাৱাৰ এ চি বেয়া হোৱাৰ সম্ভাৱনাটো প্ৰায় বেছি থাকে যেতিয়াই মোবাইল ফোনৰ ডেট প্ৰব্লেম আহে আমি আন আন আৰু প্ৰব্লেমো থাকিব পাৰোঁ ডেট প্ৰব্লেমৰ কাৰণে আৰু আন আন কাৰণৰ হ'ব পাৰে কিন্তু পাৱাৰ ইচিউটোৱেই বহুত ক্ষেত্ৰত জড়িত হৈ আছে মই পাৱাৰ এ চি দুটামান কাম আপোনালোকক মই ইয়াতে বুজাই দিব খুজিছোঁ পাৱাৰ এ চিয়ে কৰে কি একচুৱেলি পাৱাৰ এ চিয়ে বেটেৰীৰ পৰা ভল্টেজটো ল'ব মানে পা বেটেৰীৰ পৰা যোনটো ভল্টেজ আহিব থ্ৰী পইণ্ট ছেভেন ভল্ট থ্ৰী পইণ্ট ছেভেন ভল্টটো আপোনাৰ বেটেৰীৰ পৰা যাব পাৱাৰ এচি লৈ আমি যেতিয়া চাৰ্কিট ষ্টাডি কৰোঁ তেনেকৈ হয় একচুৱেলি পাৱাৰ আই চি লৈ যাব পাৱাৰ আই চি কি কৰিব বেট্ৰীৰ পৰা অহা ভল্টেজটো একচেপ্ট কৰিব বা ল'ব লৈ পেলাই আৰু আন আন বেলেগ বেলেগ ভল্টেজ সি জেনেৰেট ক্ৰিয়েট কৰিব ছাপ'জ বেট্ৰীৰ পৰা থ্ৰী পইণ্ট ছেভেন ভল্ট ল'ব লৈ পেলাই সি কিমান বনাব ওয়ান পয়েন্ট ফাইভ ভল্ট ওয়ান পয়েন্ট সেভেন ভল্ট ওয়ান পয়েন্ট টু ফাইভ ভল্ট লাইক দিস টু পয়েন্ট ফাইভ ভল্ট এনেক বেগ বেলে কিছু ভল্টেজি ক্রিয়েট করব করে পেলায় বাকি কম্পনেন্টলে ভল্টেজট ডিস্ট্রিবিউট করব কারণ মোবাইল ফোনৰ সার্কিট বৰ্ডত প্ৰত্যেকটো কম্পনেন্টকে ভল্টেজ লাগে এল ইডি ভল্টেজ লাগবে লাইট ভল্টেজ লাগিব স্ক্রীন ভল্টেজ স্ক্রীনের যদি ভল্টেজ এল সি ডি স্ক্রীন চিপিউক ভল্টেজ লাগবে রেমক ভল্টেজ লাগবে বেলে আন আন আইসি সমূহ ভল্টেজ লাগিব আপোনাৰ কেমেৰাক ভল্টেজ লাগিব চিম কাৰ্ড ভলটেজ লাগিব মেম'ৰি কাৰ্ডক ভলটেজ লাগিব এই নানান ধৰণৰ প্ৰত্যেকটো কম্পনীলৈকে ভ'ল্টেজৰ দৰকাৰ হৈ থাকে যিয়ে নহওক পাৱাৰ এচিয়ে কি কৰিব আপোনাৰ ভল্টেজটো বেটেৰীৰ পৰা ল'বলৈ বেলেগ বেলেগ ভল্টেজবিলাক বনাব বনাই পেলাই বাকীসমূহ চাৰ্কিটৰ বাকী কম্পনীসমূহলৈহে ভল্টেজটো ডিষ্ট্ৰিবিউট কৰিব সেইটো হৈছে পাৱাৰ আইচিৰ কাম চ' আশা কৰোঁ আপোনালোকে বুজি পাইছে মই যিমান চেষ্টা কৰোঁ আপোনালোকে বুজাবলৈ ট্ৰাই কৰিম আপোনালোকে চাই থাকিব আমি ভৱিষ্যতেও এনেকৈ আৰু ভিডিঅ' আপোনালোকৰ কাৰণে আপলোড কৰি থাকিম অসমীয়া ভাষাত যিমান পাৰোঁ কাৰণ আমাৰ অসমৰ বহুত ল'ৰা ছোৱালী আছে যিসকলে বাহিৰত গৈ এই টেকনিকেল কৰ্চখিনি কৰিব নোৱাৰে আৰু তেওঁলোকৰ ভাষাৰ প্ৰব্লেম হোৱাৰ কাৰণে তেওঁলোকে বুজিও নাপায় চ' আমি ট্ৰাই কৰি আছোঁ চেষ্টা কৰিম অতি সূক্ষ্মভাৱে সৰলভাৱে আৰু প্ৰেক্টিকেলি আপোনালোকক দেখাব ট্ৰাই কৰিম যাতে কাৰণ প্ৰেক্টিকেলি যদি দেখাব নোৱাৰি তেতিয়াহ'লে বহুতো যাতে সন্দেহ থাকি যায় বা কনসেপ্ট আমার ক্লিয়ার নহয় গতি আমি প্রেকটিক্যালি বুঝাব ট্রাই করি যেন আমি ইয়াতে হানড্রেড পার্সেন্ট প্রেকটিক্যালি আমি চেষ্টা করেন সো আজি ইমে ধন্যবাদ